হেল্ল' নমস্কাৰ। এইখন কোৱা হয় দুকুলি। তো মই এটা আজি ইউনিক ভিডিঅ' কৰিব ওলাইছোঁ। সেইটো হৈছে ধান কেনেকৈ বাঁহ দিয়ে। তো আগতে নিয়ম আছিল যে ধানবোৰ মৰণা মৰাৰ পিছত বা পথাৰৰ পৰা কাটি অনাৰ পিছত তাক মৰণা মাৰিব লাগে। গৰুৱে মৰণা মাৰে। বতাহৰ যিটো নেচাৰেলি বতাহ, সেই বতাহত আমি আমাৰ মাহঁতে, বৌহঁতে বা বাইদেউহঁতে ধান বাঁহ দিয়ে। তো আমি ল'ৰাবোৰেও বা আমি জেন্টছসকলেও যে ধান বাঁহ দিব পাৰোঁ একদম সহজ পদ্ধতিত, কেনেকৈ বাঁহ দিব পাৰি, মহিলাসকলক, মাসকলক হেম্পাৰ নকৰাকৈ, তেওঁ কষ্ট কৰিব নিদিয়াকৈ আমি কেনেকৈ কৰিব পাৰোঁ, তো দেখাবৰ কাৰণে মই আগবাঢ়িছোঁ। এইখন দুকুলি বুলি কোৱা হয়। তো গোল দুকুলি এখন আছে আৰু এখন আছে এনেকুৱা এনেকুৱা টাইপৰ চেপেটা এখন থাকে, যিখন আপোনাৰ সেইখনো দুকুলিয়ে কয়। তো সেইখনৰ পৰা কিছুমানে ইউজ কৰে, আমি এইখন ইউজ কৰিছোঁ। চ' মই দেখাইছোঁ, আমি এতিয়া নেচাৰেলি আমাৰ বতাহ কম আছে ইয়াতে, গতিকে আমি ফেন ইউজ কৰিছোঁ। তো এখন ষ্টেণ্ড ফেন ইউজ কৰিছোঁ তাতে টেবুলত, আৰু এইখিনি বাঁহ নিদিয়া ধান, আৰু বতাহখিনি যেতিয়া চলিব আৰু বাঁহ দিয়াৰ পিছত তাৰ যিখিনি ডাষ্ট আছে বা পতান আছে, তাৰ ধূলি আছে, এইবোৰ এফালে ফিচাৰীলৈ উৰি যাব, এইফালে ফিচাৰী আছে, তাতে মাছে খাব সেইবোৰ, আৰু বাকী যিখিনি থাকি যোৱা ধান, চাফা ধানখিনিয়াত থাকি যাব। তো মই দেখাইছোঁ এবাৰ কেনেকৈ কৰোঁ। এইখন ফেন কানেক্ট কৰি থোৱা আছে, তো ফেনখন চলি আছে কণ্টিনিউৱাছলি। মই ধানখিনি এনেকৈ ল'লোঁ, এইখিনি ল'লোঁ, প্ৰায় 3 কেজিমানৰ ধান লৈছোঁ। তো এই এনেকৈ লৈছোঁ, এবাৰ দেখাই দিছোঁ ওচৰৰ পৰা, এইখিনি এনেকৈ লৈছোঁ। ইয়াতে অলমষ্ট পতান আছে আৰু ইয়াতে ধূলি আছে। অ'কে, তো পাৰিলে কাৰোবাৰ যদি চাইনাছৰ প্ৰব্লেম থাকে, নাকখন এনেকৈ কাপোৰেৰে বান্ধি ল'ব, নাকটো মাস্ক ইউজ কৰিব পাৰে। তো মই ষ্টাৰ্ট কৰিম এতিয়া। ফেনটো এইফালৰ পৰা অলমষ্ট বলি আছে, তো আমি জাষ্ট এনেকৈ হিলাব লাগে, জাষ্ট ভাইব্ৰেশ্যন, লেফ্ট এণ্ড ৰাইট এনেকৈ ধৰিলোঁ, বা এইফালৰ পৰা এনেকৈ এনেকৈ কৰিলোঁ, তেনেকৈ কৰিলোঁ, জাষ্ট ভাইব্ৰেশ্যন আৰু হিলাব লাগে, যাতে ধানটো শ্ল'লি তললৈ ফলিং ডাউন হয়। অ'কে, তো ইয়াৰ পৰা যিখিনি বতাহ মাৰি আছে, সি এটা পতানখিনি ফিচাৰীলৈ পেলাই দিব। আপোনাৰ ফিচাৰী মাছে খাব পাৰিব তাৰ পতানবিলাক, বা তাৰ সৰু সৰু যিবিলাক ধানৰ টুকুৰা থাকে এইবোৰ খাব পাৰিব, তো যিবোৰ বতাহে উৰুৱাই লৈ যায়। তো এনেধৰণে আমি যদি মাহঁতক, বাইদেউহঁতক, বৌহঁতক, বা আপুনি যদি মেৰিড হয়, আপোনাৰ ৱাইফক হেল্প কৰিব পাৰে, আপোনাৰ ঘৰখন খুব সুন্দৰকৈ থাকিব, বুজাবুজি মাজেৰে থাকিব, যাতে ছেল্ফ ডিপেণ্ডেণ্ট হয়, যে ধানখিনি বাঁহ দিবৰ কাৰণে অকল মাইকী মানুহক কোৱা হয় বা মাইকী মানুহসকলে কৰে, গতিকে আমি এইটো নিজেই কেনেকৈ কৰিব পাৰোঁ, এইটো এবাৰ দেখাবৰ কাৰণে মই এইটো ভিডিঅ' আজি শ্বুটিং কৰিছোঁ, যিটো আপোনাৰ আগৰ আমাৰ পুৰণা নিয়ম আছিল অসমীয়া মানুহে, বা আমাৰ অসমত যিবিলাক ট্ৰাইবছ আছে, যিমান কমিউনিটি আছে, মিচিং মানুহ হওক, বড়ো মানুহ হওক, দেউৰী মানুহ হওক, আহোম, কছাৰী, চুতীয়া, তো সকলোবোৰে এনেকৈ এনেকৈ বাঁহ দিছিল, বা কিছুমান এনেকৈ দিয়ে, এনেকৈ দিয়ে যাৰ ফেন নাথাকে বা হেৰি নাথাকে, তেওঁলোকে এনেকৈ দিয়ে। এইটো এটা প্ৰচেছ, চ' এইটো এটা ষ্টাইল। এনেকৈ জাষ্ট তলত এটা এনেকৈ মাৰিব লাগে, তেতিয়া কি হয়, তাৰ তলৰ লেতেৰাবোৰ অতি আগলৈ ওলাই আহে, ঠিক এনেদৰে এইটো এটা প্ৰচেছ। যদি ফেন নাথাকে, কাৰেণ্ট নাথাকে, আপুনি এনেকৈ কৰিব পাৰে, চ' এইটো এটা ষ্টাইল, ঠিক আছে। তো মই এইটো বেছি বেছি ইজি পাওঁ, এনেকৈ দাঙিলোঁ, এনেকৈ ঘূৰালোঁ, জাষ্ট হিলাই আছোঁ, এইটো হিলাই আছোঁ, অ'কে, এইটো লেতেৰাবিলাক গৈ আছে এইফালে, আৰু আমি অ'কে, তো এইটো বৰ সুন্দৰ এটা প্ৰচেছ হয়। তো আমি নিজে ল'ৰাবিলাকে এইটো হেল্প কৰিবৰ কাৰণে, আৰু এই বস্তুটো মই ওচৰৰ পৰা দেখাইছোঁ কেনেকৈ কৰিব লাগে। ধানবোৰ থাকিলে ইয়াত, আৰু আমি জাষ্ট এনেকৈ এনেকৈ হিলাব লাগে, ধানবোৰ যাতে তলৰ ওপৰৰ পৰা এনেকৈ বাগৰি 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 ইয়াৰ পৰা এনেকৈ ফলিং ডাউন তললৈ গুচি যায়, আৰু বতাহে ইয়াত ইয়াক যিখিনি ডাষ্ট থাকে, ধূলি থাকে, বতাহে ইয়াৰ পৰা ওলাই লৈ ফালে গুচি যাব, যিখিনি ভাল ধান সেইখিনি তলত পৰি যাব চিধা চিধা, যিহেতু ধানৰ ওজনটো বেছি, পতানটো পাতলা হয়, গতিকে তাক বতাহে উৰাই নিব পাৰে, ধানটোক নোৱাৰে। তো এইটো এটা ধান জৰাৰ এটা প্ৰচেছ। তো এইবোৰ আগতে আছিল আমি সৰু হৈ থাকোঁতে, তো আজিকালি ধান কিছুমানে খেতি নকৰা হ'ল, কিনি খাব ধৰিলে, কিছুমানৰ মাটি নাইকিয়া হ'ল, কিছুমানৰ খেতি ভাল নোহোৱা হ'ল, তো এনেধৰণৰ বহুত আছে নিয়ম। আমাৰ খেতি আছে, আমি নিজে খেতি কৰোঁ, ট্ৰেক্টৰ মাৰোঁ, সৰুৰ পৰা হাল বাইছিলোঁ, তো এনেকুৱা ধৰণৰ ধান ৰুব জানো, মই এভৰিথিং চব কাম কৰোঁ, মই ধান ৰুব জানো, কঠীয়া উঠাব জানো, কঠীয়া পাৰিব জানো, হাল বাব জানো, তো কম্পিউটাৰ চলাবও জানো লগতে, তো এভৰিথিং চব কামেই কৰিব লাগে আমি, তো এখন ঘৰ চলাবৰ কাৰণে, এখন সমাজ ভালকৈ গঢ়িবৰ কাৰণে, তো এটা এটা প্ৰচেছ। তো চ' মই এইটো এটা ষ্টাইল দেখালোঁ, তো কেনেকুৱা লাগে নাজানো, কেনেকুৱা লাগিলে আপোনালোকৰ কমেণ্টছ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব পাৰিলে। এই ট্ৰেডিশ্যনেল আমাৰ অসমীয়া এটা যিটো নিয়ম দেখালোঁ, ধান জৰা এটা প্ৰচেছ, তো আপোনালোকে এইটো আই থিংক আপোনালোকে এইটো ভাল পাব। থেংক ইউ, জয় অসম।